দেশত মূল্যবৃদ্ধিয়ে মানুহক জুৰুলা কৰাৰ মাজতে এইবাৰ বৃদ্ধি হ'ল টুল টেক্স। টুলগেটসমূহত পূৰ্বতকৈ অধিক টকা ভৰিব লাগিব ৰাইজে। 1 এপ্ৰিলৰ পৰা বৃদ্ধি হ'ব টুলগেটৰ মাচুল। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে 15% বৃদ্ধি কৰিছে টুলৰ নিৰিখ। ৰহা টুলগেটত পূৰ্বৰ 95 টকাৰ সলনি ভৰিব লাগিব 110 টকা। সোণাপুৰ টুলগেটত পূৰ্বৰ 115 ঠাইত ভৰিব লাগিব 130 টকা। মদনপুৰ টুলগেটত পূৰ্বৰ 110 টকাৰ ঠাইত ভৰিব লাগিব 125 টকা। মণ্ডেৰদিছা টুলগেটত 100 টকা, আনহাতে ডবকাৰ মিকিৰাটি টুলগেটত ভৰিব লাগিব 90 টকাকৈ। আমাৰ তাত অলৰেডি চাৰ্কুলাৰটো আহি পৰিছে 1 এপ্ৰিলৰ পৰা যিটো টোল ফেয়াৰ আছে, ৰেটটো আছে, সেই ৰেটটো অকণমান বাঢ়িব অলপমান। তো অলৰেডি আমাৰ তাত ৰেট আহি পৰিছে আৰু আমি পাব্লিকৰ এৱাৰনেছৰ কাৰণে অলপমান কিছুমান তাতে নটিচো মাৰি দিছোঁ অলৰেডি, কিমান কি চেঞ্জ হ'ব কি নহ'ব। তাতে ৰেটটো ক'ব গ'লে নৰ্মেল ফেয়াৰ আপোনাৰ 15 টকা এটা 15 টকা এটা বৃদ্ধি কৰা হৈছে। আমাৰ যিবিলাক লঘু বাহন আছে কাৰ জীপ ছেক্টৰত, আগতে 115 আছিলে, এইটো 130 কৰা গৈছে। আৰু প্লাছ যিটো এটা পাছ আছিলে আমাৰ 285 পাছ, যিটো 20 কিলোমিটাৰ ৰেডিয়াছৰ কিলোমিটাৰৰ ভিতৰত দিয়া হয়, সেইটো 285ৰ টকা 315 টকা কৰা হৈছে। সেইটো হিচাপে আপোনাৰ কমাৰ্চিয়েল গাড়ীবিলাকতো ক্ৰমান্বয়ে সেনেকৈ বঢ়াই দিয়া গৈছে। ৰেট লিষ্টটো অলৰেডি আহি গৈছে, আমি অতি শীঘ্ৰে তাতে দিয়ে দিম। আৰু পাব্লিক এৱাৰনেছৰ কাৰণে আমি অলৰেডি লিফলেট ডিষ্ট্ৰিবিউচন কৰিয়েই দিছোঁ পাব্লিকৰ মাজত যিমানবিলাক আহিছে। Bureau Report, News Nest. উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গ্যাৰেণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।